আহক আমি কমলা উজিৰৰ পৰাই জানো তেওঁৰ কিতাপখনৰ বিষয়ে। শেষ আশ্ৰয়, অলপ কওকচোন আপুনি কিতাপখনৰ বিষয়ে। ধন্যবাদ, ময়ো নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ সকলোৰে ভাল হওক। এয়া মোৰ তৃতীয়খন গল্পপুথি, আগতে দুখন মোৰ প্ৰকাশ পাইছে, এখন হৈছে কেঁচা মাটিৰ গুণ আৰু এখন হৈছে জীৱনী নদীৰ কোট। সেই দুখনো আজি কেইবাবছৰ আগতে মই কৰিছিলোঁ। সেই দুখন ৰাইজৰ পৰা বিপুল সমাদৰ মই লাভ কৰিবলৈ সক্ষম হৈছিলোঁ। আৰু এতিয়া তৃতীয়খন মই বহুদিন আগৰ পৰাই বহুত গল্পবিলাক লিখি আছিলোঁ আৰু বিভিন্ন ঠাইত সিঁচৰিত হৈ আছিল। কোভিড মহামাৰীৰ সময়তো কিছুমান গল্প লিখিছিলোঁ আৰু সেইবিলাক উত্তত সিঁচৰিত হৈ থকাৰ কাৰণে মোক বহুতেই প্ৰেৰণা যোগালে যে এনেকৈ কৰি থকাতকৈ আপুনি আৰু এখন গল্প সংকলন উলিয়াওক। আৰু সেইসকলৰ মই নাম পাতনিতেই মই উল্লেখ কৰিছোঁ আৰু এই সুযোগতে তেওঁলোককো মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু তেওঁলোকৰ এই উৎসাহৰ বাবে বা মোক যিটো প্ৰেৰণা যোগালে সেইকাৰণে মই এখন ৰাইজৰ মাজত পাঠক গোষ্ঠীৰ মাজত আপুনি সক্ষম হৈছে। আৰু এইখন এই গ্ৰন্থখন আপোনাৰ সমাজৰ বিভিন্ন দিশ সামৰি পেলাই ঘাট প্ৰতিঘাতবিলাক গল্পবিলাক লিখিছিলোঁ। বিভিন্ন ঘাট প্ৰতিঘাত, মাতৃৰ ওপৰত কৰা পুত্ৰৰ অভিবেশক, কিছুমান কৰ্তব্য আৰু কিছুমান হয়তো পৰে আপোন, আৰু হিন্দু মুছলিমৰ যিটো সমন্বয় সেই সময় সেইটোৰ ওপৰতো দুই এটা মই লিখিছিলোঁ। যি কি নহওক এইবিলাক বহুদিন আগতেই লিখি থোৱা আছিল, কোভিড মহামাৰীৰ সময়তো দুটামান লিখিছিলোঁ। সেই গোটেইখিনি সামৰি পেলাই এই শেষ আশ্ৰয় গল্পপুথিখন আপুনি পাঠকৰ আগত দাঙি ধৰি আগত মই দাঙি ধৰিবলৈ কম হৈছে। গতিকে ৰাইজে এখন আদৰি লওক চকুৰে বা মৰমৰ চকুৰে আঁকোৱালি ল'লে মই মোৰ লিখাৰ সাৰ্থক হ'ব আৰু তেখেতে আৰু উৎসাহিত হয় আৰু মই প্ৰেৰণা নতুন এখন আপোনাৰ পুথি বুলি মই প্ৰেৰণা পাওঁ। গতিকে সকলোৰে ওচৰত নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু এই পুথিখন আপোনালোকে এবাৰ চকু ফুৰাই চাব বুলি আশা কৰিলোঁ।